নৈৰ সৌ সিপাৰে আমাৰ ধুনীয়া গাঁওখন। নামঘৰত নামঘৰীয়াৰ দবাৰ চেৱত এটি সতেজ ৰাতিপুৱা। ৰাঙলী বেলিটিক প্ৰণাম জনাই পথাৰলৈ ঢাপলি মেলা উদ্যমী মনে পথাৰত সিঁচে সেউজীয়া সপোনৰ বীজ। অখৰা মখৰা বাট, খেৰৰ ৰূপালী কাৰেঙত বহি শিপিনীসকলে বুৱে তাত, গামোচাত বুটা বছা নীলা আকাশ। খপাত কপৌ ফুল গুজি সেউজীয়া পলস পেলাই বহাগীজনী মাতিছে বৰষা। বৰষাই আনিছে মোৰ গাঁৱত বাৰিষাৰ বান। বানত তিতা ধানে নকৈ পোখা মেলিছে, বতাহত হালিছে জালিছে ধানৰ কোমল থোক। পকিছে ধান, কাটিছে সোণ, মৰণা মাৰি গীত জুৰিছে চোতালে চোতালে। চাকিৰ পোহৰত অকণি মেলত জোনবাইক মাতি পখিলা খেদি হাঁহি বিৰিঙা মুখবোৰ উজ্জ্বলিছে চোতালে চোতালে। আইতাৰ সাধু কথা শুনি টোপনি যোৱা নাতিনীকেইটাই শুনিব আকৌ অহাকালি বাকী থকা সাধু কথাখিনি। দাৱনীৰ কাচিত কপালৰ ঘাম, হাল এৰি আহিছে তেওঁ গছৰ তলত বহি চেনেহীয়ে অনা জলপান হেঁপাহেৰে খাবলৈ। বিলত মাছ ধৰা, গৰখীয়াৰ বাঁহীৰ সুৰত ঘৰমুৱা হোৱা শালৰ শাওলা, গোহালি শুৱনি কৰা গাই ডামুৰি। মোৰ গাঁওখন সপোন শুৱনি, আছে ইয়াত মানৱতাৰ চৰণীয়া পথাৰ, মুকলি মনৰ একতাৰ গান। হৃদয়ত লাগি আছে শ্বহীদৰ তেজ, মোৰ গাঁও শ্বহীদৰ মাতৃভূমি। গয়াৰ মন অতিকৈ চহা, বাৰিষাৰ বানে উটুৱাই নিয়া ধান, কাঢ়ি নিয়া মুখৰ হাঁহি। ছাল আৰু মন খতৰা পৰা গাঁওবুঢ়াৰ পুৰণা ৰেডিঅ'টোৰ চেৰচেৰনি, আৰু মহাজনৰ ঋণৰ বোজা পিঠিত বান্ধি চহৰমুখী হোৱা কঙাল মনবোৰ। ৰঙালীত ৰং বিলোৱা ডেকা বুঢ়াসকলৰ ধেমেলীয়া মন, বাবাজী ককাই ৰোৱা আহঁতজোপাৰ তলত মাৰ যোৱা বেলি। এইখনেই মোৰ চেনেহৰ জনমভূমি, আমাৰ চেনেহৰ গাঁওখনি।